নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। ঘিলাধাৰী নৈৰ ওপৰত থকা পকী দলঙত বৃহৎ ফাট মেলা দেখা গৈছে। ঘিলাধাৰী মাজুলীগড় সংযোগী পথৰ ঘিলাধাৰী নৈৰ পকী দলঙত বৃহৎ ফাট মেলা দেখা গৈছে। যিকোনো মুহূৰ্ততে দলংখন ভাঙি যোৱাৰ শংকা প্ৰকট হৈ উঠিছে। এনে পৰিপ্ৰেক্ষিতত জিলা প্ৰশাসনৰ তৰফৰ পৰা যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। ৰাজ্যত এতিয়াও মাৰ যোৱা নাই বানৰ ভয়াৱহতা। বছৰৰ দ্বিতীয়টো বানে সকলো এফালৰ পৰা তহিলং কৰি নিছে। কাৰোবাৰ যদি আপোন ঘৰখন এই বানে উটুৱাই নিছে, আন কাৰোবাৰ আকৌ সপোনৰ খেতিডৰা তহিলং কৰিছে। এক প্ৰকাৰে বন্যাত্যৰ মৰ্মবেদনা কোলাই পাচিয়ে নধৰা হৈছে। এই বানত এতিয়া বিশ্বনাথ জিলাৰো ভিন্ন ক্ষেত্ৰৰ বিস্তৰ ক্ষতিসাধন হৈছে। বানৰ প্ৰবল সোঁতত ভাঙি যোৱাৰ উপক্ৰম হৈছে বিশ্বনাথৰ বৰপাম আৰু মাজুলীগড় সংযোগী পথৰ এখন দলং। কিয়নো দলঙৰ এটা খুঁটা তললৈ সোমাই যোৱাৰ ফলত দলংখনৰ মাজভাগটো বহি যায়, ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। তথ্য অনুসৰি ইতিমধ্যে বিশ্বনাথৰ লোক নিৰ্মাণ বিভাগে পথটোৰ যাতায়াত সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে। কিন্তু এই পথছোৱা বন্ধ কৰি দিয়াৰ ফলত পথটোৰে পাৰাপাৰ হ'ব লগা যাত্ৰীসকলে এতিয়া যমৰ যন্ত্ৰণা ভোগ কৰিব লগাত পৰিছে। কিয়নো এই দলংখনেৰে পাৰ হৈ যোৱা পথটোৱেই হৈছে বিশ্বনাথ জিলা চাৰিআলিৰ পৰা শোণিতপুৰ জিলালৈ একমাত্ৰ যাতায়াত সংযোগ ব্যৱস্থা। এই পথছোৱা বন্ধ হৈ পৰাৰ ফলত চিকিৎসা সেৱাকে ধৰি জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত বিভিন্ন সমস্যাই দেখা দিয়া পৰিলক্ষিত হৈছে। ২ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। বান সাহায্যৰ নাও ডুবিল বেকী নৈত। জনিয়াৰ চনপুৰাত চৰকাৰী বান সাহায্যৰ নাও দুৰ্ঘটনাগ্ৰস্ত। কথমটি প্ৰাণ ৰক্ষা খালাচীসহ নাৱৰীয়াৰ। বেকী নৈত ডুবিল ডালি নিমখ ভৰ্তি ভুটভুটি নাও। প্ৰশাসনৰ গাফিলতিৰ বাবে বিনষ্ট হ'ল কুইণ্টলে কুইণ্টলে বান সাহায্যৰ সামগ্ৰী। এই অভিযোগ স্থানীয় ৰাইজৰ। বানৰ মাজতে ৰাজ্যত আকৌ নাও দুৰ্ঘটনা সংঘটিত হৈছে। হোজাইৰ পাছত এইবাৰ জনিয়াৰ চনপুৰাত দুৰ্ঘটনাগ্ৰস্ত হয় নাও। অৱশ্যে এইবাৰ যাত্ৰীবাহী অথবা মানুহ ভৰ্তি নাও নহয়, এইবাৰ বান সাহায্য ভৰ্তি নাও ডুবিল বেকী নৈত। কথমটি প্ৰাণ ৰক্ষা পৰে খালাচীসহ নাৱৰীয়াৰ। জানিব পৰা মতে বৰপেটা জিলাৰ বাঘবৰ ৰাজহ চক্ৰৰ চোনপুৰাত বানাক্ৰান্তৰ বাবে অনা হৈছিল ১৪৩ কুইণ্টল বান সাহায্য। গুৱাহাটীৰ পৰা অভয়াপুৰীলৈ যোৱা বিকল্প ৰাজ্যিক ঘাইপথৰ কাষতে ৰখাই থোৱা ট্ৰাকৰ পৰা সামগ্ৰীসমূহ নমাই বেকী নদীত থকা ভুটভুটি নাৱত উঠোৱা হৈছিল। কিন্তু প্ৰশাসন তথা তদাৰকৰ দায়িত্বত থকা লোকৰ গাফিলতিৰ বাবেই নাওখন দুৰ্ঘটনাগ্ৰস্ত হয়। এই অভিযোগ উত্থাপিত কৰিছে প্ৰত্যক্ষদৰ্শী ৰাইজে। তথ্য অনুসৰি সাহায্য ভৰ্তি নাওখন দুৰ্ঘটনাত পতিত হোৱাৰ ফলত প্ৰায় ৪০% সামগ্ৰী বিনষ্ট হয়। ইয়াৰ ভিতৰত আছিল ৯৯ কুইণ্টল গোধনৰ খাদ্য, ৩৩ কুইণ্টল দালি, ১১ কুইণ্টল নিমখ আৰু অন্যান্য সামগ্ৰীসমূহ, যাক লৈ এতিয়া ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ইয়াৰ লগতে দৰ্শকসকল, ৩ নম্বৰ খবৰটি হৈছে গুৱাহাটীৰ হোটেল পলিটিক্স আঁৰত অমিত শ্বাহৰ সংগ। গুৱাহাটীৰ হোটেল পলিটিক্স। অসম চৰকাৰে বানে ধোৱা অসমক মহাৰাষ্ট্ৰৰ বিসম্বাদী ৰাজনীতিৰ অভিকেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ ষড়যন্ত্ৰ কৰিছে মহাৰাষ্ট্ৰৰ ৰাজনীতি। অমিত শ্বাহ তথা মুঠ ভাইক প্ৰধানমন্ত্ৰীৰ গাদীত বহোৱাৰ এক অংশ বিশেষ। সমগ্ৰ দেশৰ ৰাজনীতিত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গুৱাহাটী মহানগৰ। মহাৰাষ্ট্ৰৰ ৰাজনীতিত ধুমুহাৰ সৃষ্টি কৰি ৪১গৰাকী বিসম্বাদী বিধায়কে অসমৰ শাসনাধীষ্ঠ বিজেপি দল আৰু চৰকাৰৰ আতিথ্যত গুৱাহাটীৰ তাৰকাযুক্ত হোটেলত বাহৰ পাতিছে। ইয়াৰ পিছতে এতিয়া সৰব হৈ পৰিছে অসম জাতীয় পৰিষদ। বুধবাৰে অসম জাতীয় পৰিষদৰ গুৱাহাটীস্থিত কাৰ্যালয়ত এক সংবাদমেলযোগে দলটোৰ সাধাৰণ সম্পাদক জগদীশ ভূঞাই অসম চৰকাৰে বানে ধোৱা অসমক মহাৰাষ্ট্ৰৰ বিসম্বাদী ৰাজনীতিৰ অভিকেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ ষড়যন্ত্ৰ কৰিছে বুলি মন্তব্য প্ৰকাশ কৰি কয়, যিখন অসমত প্ৰায় ৫৫ লাখ লোকে বানৰ কবলত পৰি নিজৰ জীৱন মৃত্যুৰে যুঁজি আছে, সেইখন অসমত মহাৰাষ্ট্ৰৰ অনৈতিক ৰাজনৈতিক বিসম্বাদী
যুঁজৰ অভিকেন্দ্ৰ হিচাপে গুৱাহাটীতো গৰিহণাৰ যোগ্য। যি সময়ত অসমৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীৰ সময় নাই, সেই সময়ত অসমৰ বিজেপিৰ ৰাজনৈতিক অভিলাষ পূৰণ কৰিবলৈ মহাৰাষ্ট্ৰৰ চৰকাৰ ভঙা পতা কৰিবলৈ অংশীদাৰ কৰা হৈছে অসম চৰকাৰক। এই সময়ত অসম চৰকাৰৰ মৌলিক দায়িত্ব হ'ল অসমৰ বানাক্ৰান্ত ৰাইজক সাহায্য প্ৰদান কৰা আৰু তেওঁলোকক উদ্ধাৰ কৰাৰ লগতে ক্ষয়ক্ষতিসমূহৰ ক্ষতিপূৰণ প্ৰদান কৰা। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে হেলিকপ্টাৰেৰে নহয় নাৱেৰে বান বিধ্বস্ত এলেকাৰ বানপীড়িতৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নামনি আৰু মধ্য অসমত বানে এবাৰ তাণ্ডৱৰ সৃষ্টি কৰাৰ সময়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে বান বিধ্বস্ত এলেকালৈ গৈ বানপানীৰ বুজ লৈছে। ইমানেই নহয়, আশ্ৰয় শিবিৰসমূহলৈ নিজেই গৈ শিবিৰত থকা লোকসকলৰ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে সাহায্য সামগ্ৰী পৰ্যাপ্ত পৰিমাণে পাইছেনে নাই তাৰ নিজেই বুজ লৈছে ভুক্তভোগীসকলৰ পৰা। কিন্তু বিধ্বংসী বান স্বত্তেও হেলিকপ্টাৰেৰে বান পৰিস্থিতিৰ বুজ লোৱাৰ পৰিৱৰ্তে আজি নাৱেৰে বান বিধ্বস্ত এলেকা পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীয়ে আজি নগাঁৱৰ কেইবাটাও বানপীড়িত এলেকালৈ গৈ পৰিস্থিতিৰ বুজ লয়। অৰ্থাৎ যোৱাকালি এঘণ্টাৰো অধিক সময় NDRFৰ নাৱেৰে বান পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নগাঁৱৰ কামপুৰৰ লগতে চাপৰমুখ ৰহা আদিত বানৰ বুজ লোৱাৰ লগতে কেইবাটাও আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে। ৰহা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আশ্ৰয় শিবিৰ, কামপুৰ কলেজৰ আশ্ৰয় শিবিৰত ভুক্তভোগীৰ অৱস্থাৰ বুজ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নগাঁৱৰ পিছতে মৰিগাঁৱতো বানপীড়িত লোকৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নেলিত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত নিশা বানপীড়িত লোকৰ সৈতে মুখ্যমন্ত্ৰীয়ে যথেষ্ট সময় কথা বতৰা পাতে। ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মহাবিদ্যালয় পৰিদৰ্শন কৰিবলৈ গৈ অধ্যক্ষৰ গালতে প্ৰচণ্ড চৰ বিধায়কৰ। ছ'চিয়েল মিডিয়াত তুমুল বিতৰ্ক হৈছে এই চৰক লৈ। 5 বছৰৰ বাবে নিৰ্বাচিত হৈ এজন জনপ্ৰতিনিধিয়ে পঢ়ি শুনি নিযুক্তি লাভ কৰা চৰকাৰী বিষয়াৰ ওপৰত নিজৰ ক্ষমতা প্ৰদৰ্শন কৰাৰ দৰে ঘটনা প্ৰায় ঘটিবই থাকে। ঠিক তেনে এটা ঘটনাই এইবাৰ সংঘটিত কৰিলে এগৰাকী নিৰ্বাচিত বিধায়কে। মহাবিদ্যালয় পৰিদৰ্শন কৰিবলৈ গৈ মহাবিদ্যালয়খনৰে অধ্যক্ষৰ গালত প্ৰচণ্ড চৰ সোধাই বিধায়কগৰাকীয়ে। সকলোৰে সন্মুখত সংঘটিত কৰা এই ঘটনাৰ এটা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ পিছতে ঘটনাক কেন্দ্ৰ কৰি তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। জানিব পৰা মতে এই ঘটনাটো সংঘটিত হয় যোৱা 20 জুন অৰ্থাৎ সোমবাৰে কৰ্ণাটকৰ মাণ্ডিয়াত জনতা দলৰ ছেকুলাৰ বিধায়ক শ্ৰী নিবাসে নলবাৰী কৃষ্ণৰাজা ৱাৰিয়ৰ ITI কলেজ পৰিদৰ্শনৰ সময়তে চৰ সোধাই অধ্যক্ষৰ গালত। উল্লেখ্য যে শেহতীয়াকৈ মহাবিদ্যালয়খনৰ মূল ভৱনকে ধৰি কেইবাটাও অট্টালিকাৰ সংস্কাৰৰ কাম কৰা হৈছে। জানিব পৰা মতে মহাবিদ্যালয়খনৰ কম্পিউটাৰ লেবটো কিমান সংস্কাৰ কৰা হৈছে এই পৰিদৰ্শন কালত বিধায়কগৰাকীয়ে জানিব বিচাৰিছিল। সেই মুহূৰ্তত অধ্যক্ষই প্ৰশ্নটোৰ সঠিক উত্তৰ দিব নোৱাৰাৰ বাবেই অধ্যক্ষৰ ওপৰত ক্ষুব্ধ হৈ পৰে বিধায়ক শ্ৰী নিবাস, যাৰ পৰিণতিত সকলোৰে সন্মুখত তেওঁ কেইবাটাও চৰ সোধাই অধ্যক্ষগৰাকীক। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এতিয়াও ভয়ংকৰ অসমৰ বান পৰিস্থিতি। 100 জনৰ মৃত্যু, 55 লাখ লোক ক্ষতিগ্ৰস্ত হোৱা দেখা গৈছে। অসমৰ বান পৰিস্থিতি এতিয়াও উদ্বেগজনক হৈ আছে। ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ জলপৃষ্ঠ ক্ৰমাগতভাৱে বৃদ্ধি পাই থকাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ প্ৰায়বোৰ অঞ্চল এতিয়াও বানপানীত ডুবি আছে। এতিয়ালৈকে 32খন জিলাৰ 55 লাখ লোক বানপানীত ক্ষতিগ্ৰস্ত হৈছে। বুধবাৰে চৰকাৰৰ তৰফৰ পৰা এই তথ্য প্ৰদান কৰা হয়। তথ্যত কোৱা হয় যে মে' মাহৰ মাজভাগৰ পৰা এতিয়ালৈকে 2টা পৰ্যায়ত হোৱা বানপানীৰ ফলত 100 জন লোক প্ৰাণ হেৰুৱাইছে। ইফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে ৰেলযোগে নগাঁৱলৈ গৈ জিলাখনৰ বান পৰিস্থিতিৰ বুজ লৈ তেওঁ বিভিন্ন আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি বানাক্ৰান্ত ৰাইজৰ সুবিধা অসুবিধাৰ বুজ লয়। বিষয়াসকলৰ মতে অসমৰ 36খন জিলাৰ ভিতৰত 32খন জিলাৰ 55,42,053 জন লোক বানপানীত ক্ষতিগ্ৰস্ত হৈছে। অসমৰ ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাৰ ভিতৰত বান সংক্ৰান্তীয় ঘটনাত আৰু 12 জন লোকৰ মৃত্যু হোৱা লোকৰ সংখ্যা 100লৈ বৃদ্ধি পাইছে। ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ শেহতীয়া খবৰটি হৈছে মধ্যাহ্ন ভোজন খাই অসুস্থ শিক্ষাৰ্থী। গোলাঘাটৰ 2 নং বেঙেনাখোৱা প্ৰাথমিক বিদ্যালয়ত অঘটন সংঘটিত হৈছে।
মধ্যাহ্ন ভোজন গ্ৰহণ কৰি অসুস্থ 9 গৰাকী শিক্ষাৰ্থী আটাইকে গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মধ্যাহ্ন ভোজনত খুৱাইছিল কণী আৰু ভাত। মধ্যাহ্ন ভোজন গ্ৰহণৰ পিছতেই বমি আৰু পেটৰ বিষত আক্ৰান্ত শিশুসকল। মধ্যাহ্ন ভোজনৰ পাচক্যৰ বাবেই অসুস্থ হোৱা বুলি মন্তব্য কৰিছে চিকিৎসকে। সমগ্ৰ ঘটনাক লৈ গোলাঘাটত চাঞ্চল্যকৰ সৃষ্টি হৈছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।